আজি খেলখন দেখাম আপোনালোকক ভাবিছো ভালকে অলপ মানবে মান আমি আছো রে মানো লব না রাজা জি মার খাব আপনি জুয়ে যেন মই নাযাওঁ এতিয়া দেই হাফ টাইমত যাম হাই হাই ইতনা সুকুন হৈ থকা আমাৰ জিন্দু হোৱানি ফুটবল মেচখনৰ আজি হৈ গ'ল ফাইনেল আৰু ফাইনেল আছে অইল ইণ্ডিয়া এফচি আৰু লগত ভাৰ্চেছ ইলেভেন ষ্টাৰ বঙাইগাঁও গোটেই মানুহে মানুহ দেখিবলৈ পাইছে আৰু গাইছ ফাইনেল খেলৰ মানুহ জেগা পোৱা নাই এইফালে ফেঞ্চিঙৰ বাহিৰতো মানুহ চবতে মানুহ কোন জিকিব কেপ্টেইন জিতু গগৈ সোঁৱৰণী যি ফুটবল প্ৰতিযোগিতা পাতি আহিছে সেইটো অসংখনীয় আজি সেইটো বাৰ দুবাৰ নহয় ১৮তম এইবাৰ ১৮তম পাতিছে সেইটোৰ কাৰণে আমি ইণ্ডিয়ান আৰ্মীক চেলুট দিব লাগিব থেংক ইউ প্ৰণৱ দাটো চিনি পায় সকলোকে প্ৰণৱ দা ছাবস্ক্ৰাইবাৰ কোনোবা আছে যে মোলৈ আহি যাওক অলপ অলপ আমিও আছো দেই মানুহ রাজা জি আপনি শক্তিয়ো কা পুরা ইস্তেমাল কর রহে হো কা সাপোর্টার ও দুটা টিম হয় দুটা আধা আধা মানে 50 50 আচ্ছা আচ্ছা দুটা জিকলো হবো মানে হয় নেকি ওকে এক লাখ 10 টাকা ধরে লাই দিলে হবো কে বলছ নি এক লাখ 10 টাকা ধরে লাই দিলে হবো আরে সুধর রে আবি তো সুধর যাও মুঝে আপনি ঘর জানা হ্যায় মুঝে ঘর জানা হ্যায় আলহী ন কি কম বা ইয়াক এতিয়া
একদম ফার্স্ট টাইম লগ পাছ আজি মো সাবস্ক্রাইবার এটা বহুত দিন মত আৰু ভাল হ'ব মা তাক মানে মই ফলো কৰিছিল ভাইটি চেনেলটা আছে কি বুলি আছে কে ভাই 08 তো আপোনালোকে লাইক কমেন্ট শেয়ার এণ্ড সাবস্ক্রাইব কৰি দিব সকলোৱে নমস্কাৰ নমস্কাৰ কা সাপোর্ট আপুনি অইল ইন্ডিয়া হবলে বেয়া চব অইল ইন্ডিয়া মানুহ আছে ভাত কা খাইছে নেকি কা সাপোর্ট সাপোর্ট কোন সব অইল সব অইল সব অইল ইন্ডিয়া মানুহ বহি আছে এত অইলে সাপোর্ট হব লাগিব এবালে খেল আৰম্ভ হোৱা আগে আগে আমাৰ গুৰখা ৰিজিমে নাহি কিনে ইয়াত প্ৰগ্ৰেম কৰিব চাবলৈ বহি আছো আৰু গুৰখা ৰিজিমে প্ৰগ্ৰেম কৰাৰ আগে আগে ডিছপ্লেত কাৰ্গিল যুদ্ধ কিছুমান মুহূৰ্ত দেখাই আছে কাৰ্গিল যুদ্ধ মুহূৰ্ত দেখাই আছে কিন্তু দেখাব নোৱাৰিম বা ইমান জুম কৰিব নোৱাৰো আমাৰ সবকাই আৰু সবকাই লগত আহিছে আমাৰ বৌ আহিছে বৌ নমস্কাৰ এইফালে মাইনা হাই আমি মোবাইল পালে প্ৰগ্ৰেম চগ্ৰেম চব শেষ হ'ল আৰু এতিয়া অলপ বেলেগ ৰূপ মানুহ আগত যিমান দেখিছিলে এতিয়া ডাবল ট্ৰিপল দহ গুণ বেছি মানুহ হৈ গ'ল আৰু আমাৰ ইয়াতে চব গেং ইউটিউবাৰ ছ'চিয়েল মিডিয়া ইনফ্লুয়েঞ্চাৰ আমাৰ সকলোখিনি ইয়াত থিয় হৈ আছে মানুহ টিম সোমাই গ'ল আমাৰ অইল ইণ্ডিয়া আৰু বঙাইগাঁও এনে এতিয়া খেলা হ'ব এইফালে আমাৰ নতুনকৈ বায়োজনী চিনাকি হৈছোঁ ব্ৰঞ্জাৰ বিউটি অফিচিয়েল বিউটি দাস আমাৰ দুলীয়াজনৰ হয় আৰু এইফালে এগৰাকী আমাৰ নিহাৰিকা বাইদেউ দুলীয়াজনৰ হয় দুলীয়াজনৰ নহয় জানো নিহাৰিকাজ ব্লগ এইফালে বাইদেউ ল'ৰা হেৰি লাগিছে বায়েগাঁও ভাই আৰু এইফালে দাদা আপোনাৰ ইউটিউব চেনেল হয় কি বুলি আছে অসকাই অসম সকলোকে ছাবস্ক্ৰাইব কৰিব ধৰ্মতা আজি বেলেগে যৌ চাওঁ ধৰ্মতা আজি ধৰ্মতাক মই লোৱাই নাই নহয় কেনে লাগিছে আপোনাৰ আজি খেল চাই আজি নাই এতিয়া কওক মই গম পাইছোঁ ধৰ্মতা আজি বেলেগে যৌচ বগাখিনি বঙাইগাঁও ৰঙাখিনি অইল ফাইনেল মেটচ বেলেগ ইণ্টেঞ্চ আজি ফাইনেল মেটচ বুলি ক'লে এনেই জিতি হৈ থাকে আজি চিনি পাই পৃথিৱী আছো মই খাটা দেখি অঁ আমাৰ এলেংকাই এতিয়া ৰোনাল্ডো আৰু মেছিৰ কথা পাতি আছে দেই বেলেগ নহয় চেম মানুহ লগ পাই গৈছোঁ আজি নমাডিকেল বয় বয় কেমেৰা অন কৰিছোঁ কাৰণে পাইছোঁ কোনটো তোমাৰ টিমটো মই নাযাওঁ এতিয়া দেই হাফ টাইমত যাম হাই হাই ইতনা সুকুন ইসে মত চাইয়েগা মুস্কুরানা হর লড়কি কি আদা হ্যাঁ জো ইসে প্যার সমঝে ও গধা হ্যাঁ তো খেলখন মানে কিবা পুরা খতরা হয়ে আছে খেলখন হাফ টাইম হয়েছে আর অইলে একটা ইমান ধুনিয়া চান্স পাইছিলে কিন্তু গোলও দিব নোৱাৰিলে তো ফাইনালি বলটো আমার ওসলে আহিলে বাট আউট হয়ে গেল ওয়ান টু থ্রি গো স্কুটিলৈ অকলে আহিছে শদিয়াৰ পৰা আহোঁ আজি খেল চাবলৈ তো কি ক'ব এতিয়া থাকিবনে যাবগে শদিয়া যাবগে জোচ জোচ বুলি ক'ব লাগিব তো গাইজ চাব আপোনালোকে জুন হাজৰিকা বুলি আছে ইউটিউবত তো চাব ছাবস্ক্ৰাইব কৰিব ইমান জোচ থকা ছোৱালী এইবিলে তেওঁ মেৰিডো হয় ন তো মেৰিডো হয় হাজবেণ্ডো আহিছে নেকি হাজবেণ্ড নাই অকলে আহিছে আৰু এইফালে কি চাব আপোনালোকে তো গাইজ হাফ টাইম হৈ গ'ল স্ক'ৰ হৈ গ'ল 0-0 আৰু এইফালে আমাৰ দাদা আহি গ'ল খালি লেট হৈ গ'ল বুলি কৈছে একো নাই আৰু প্ৰগ্ৰাম আৰু আছে কি কওঁ কি কওঁ কভাৰ কৰিম বুলি ভাবি আছোঁ তো এতিয়া কি কভাৰ কৰি আছে ইয়াৰ ভিডিঅ' চাব তো গাইজ হাফ টাইমৰ পিছত প্ৰথমটো কৰ্ণাৰ পাইছে চাওঁ কি কৰে গ'ল দে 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 সোমাই যা সোমাই যা সোমাই যা
Aku lagi aku once more. Dede. Ya, Pak itu sih, Pak. Itu pisau itu sudah attack dia asli kena gol di bawah panas lah. Kini finally last shot gol semua. Ini aku gol dekat bawah panas dekat mulut kok. Bunga kau ni siapa? Oh, nuai le nohbo. Saya nak kau kalau dekat. Tuh kelo mata tak guys, bohong nai gol itu. Kau nak kelas apa? Mazah belak boleh kau boleh. Tiri holo manusia. Eta kuno zaman satu loh ini seholus kelas aboi. So guys, ini tuh hobo ni habis ini ada gol oleh bunga kacchi. Oleh gol kah gol bunga kacchi 1-1. So 1-1 hoy gol. Duk lagi sih. Ki hobo kel? Kel ki hobo? So 1-1 hoy gol. So betul thada hoy gol. So guys, final final main dulu. Kel score hoy gol 1-1. Guys, apa oil chance? Oil ya, betul save koi le. Deh. Oh, set. So, ini oil save koi le. Ini aku muka kau save koi le. 1-0 ya, set ya. Kya bolte sa? Kau jilid ka? Yeah, save koi. Kita oil support oil koi ya, sab. Lekin draw ho raha hai abhi. 1-1 score ya, 0-0 penalty mein bhi. Mohindi koi set ya. So guys, borbat. Bunga kau duduk safe point le, oil le, atas safe point baik saja lagi. Mana 1-0 hoya sah, dua terbang. 1-0 hoya sah. Tuh 1-0, etiak support oil lagi kau ya so, sah oil le zikir ni zikir. Emas safe point apa ibu le ibu. Kihol ki, eh support lagi support. Kau jadi bawa bola? Bola kau dia? Hai gol oil eh? Save gol bola itu, entah di bawa bola dia lagi. 2-0 hoya sah, no? 2-0 hoya sah, no? Sorry, 2-0 hoya sah. Ini oil ini ada kado mana? Oh, keeper save lagi. So guys, ball tu keeper save gol bola lewat, no le, bola kau jadi bawa. Save gol. Nine hole. Bola kau jadi gol, bola kau jadi gol. So final. So guys, final ini. Bogol, bunga kau jikil eh, oil high leh, try record. Mata bunga susu. Zos, good. Yes. Bunga kau, come on. Guys, saya hasil kail kau, dekha lo apne loko, final kail khatam, bunga kau jikil eh, oil high leh. Yeah, final result duk. And it, yeah, prize money. Amar jindu ko huwa ni final match to topiso media hoye ko dekhalo apnar loko jiman ke lage pailo mo camera jiman ke lage pache maike dekhalo baki guys aji video diman re sai bhal pore like koi dibo not guys jodi mo channel le ise tenale channel please subscribe koilo baki lok pam aja ta notun video tene lage keep smiling and keep traveling guys so bye bye eh moza pura jo sabar jo ke apar yogdan aur mujhe amulya samarthan ke bina is tournament